নমস্কাৰ বন্ধু বান্ধৱীসকল, মই লিপি দাস আকৌ আহিছোঁ অন্য এটি ভিডিঅ'লৈ। আপোনালোক কেনে আছে? আশা কৰিছোঁ সকলো ভালে আছে, মোৰো ভালে। মই আজি ফেব্ৰিক কৰা ভিডিঅ' এটা লৈ আহিছোঁ। প্লিজ ভিডিঅ'টো শেষলৈকে চাব, অলপো স্কিপ নকৰিব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুনকৈ যদি মোৰ চেনেলত কোনোবা চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে মই এয়া ফুল এপাহ আঁকি লৈছোঁ, চাওকচোন।